হোমেন বৰগোহাঁইদেৱৰ ৰচিত কবিতা স্মৃতি। হঠাৎ নীৰৱ হৈ পৰিচিত পক্ষীৰ কন্দন, পকা ফল সৰি পৰে ইমান নীৰৱে যে গছে তাৰ গমকে নাপায়। পথাৰ উৰুঙা হৈ সাপৰ এন্ধাৰ জঠৰত, মৌন এই মৃত্যুলীলা প্ৰকৃতিৰ প্ৰাচীন নিয়ম। কেৱল মইহে তাৰ কঠিন উদ্ধত ব্যতিক্ৰম। মৃত্যুৰ অমুক হাতে স্পৰ্শ মোক কৰেহি যেতিয়া, ক্ৰুদ্ধ এটি প্ৰতিবাদ ফাটি পৰে হৃদয়ত মোৰ। বাৰে বাৰে ঘূৰি চাওঁ কি এক ৰক্তাক্ত হাহাকাৰ, দীৰ্ণ কৰি কণ্ঠ মোৰ অনন্তৰে হিমল বতাহ। কৰি তোলে ভাবাটোৰ প্ৰতিধ্বনি বাজে অবিৰাম, কাৰণ সত্তাত মোৰ আছে এক স্মৃতি অনিৰ্বাণ। অনাদি অতীত আৰু অমাপিত দূৰ ভৱিষ্যৰ প্ৰিয় এক মুখছবি, বুকুত গভীৰ স্পৰ্শজাৰ, চিৰন্তন বিৰহৰ বেদনাত অনন্ত অম্লান। স্মৃতি নাই প্ৰকৃতিৰ নিৰুৎসক অন্ধ্ৰ হৃদয়ত, সেয়ে মই সৃষ্টি কৰোঁ প্ৰকৃতিৰ অতীত প্ৰতীক। মৃত্যুৰ তমিশ্ৰা ভেদী শব্দৰ উজ্জ্বল দীপশিখা, প্ৰকৃতিৰ তুচ্ছ কৰি যাতে মোৰ অমৰ বিষাদ পূৰ্ণ কৰে অন্য এক ভুৱনৰ শূন্য অধিকাৰ। মই য'ত মৃত্যুহীন সৃষ্টিৰ শাশ্বত অংগীকাৰ।